Good morning, students. আজি তোমালোকৰ লগত মই এটা নতুন বিষয় আলোচনা কৰিবলৈ লৈছো আৰু বিষয়টো তোমালোকে ইতিমধ্যে প্ৰত্যক্ষ কৰিছা যে বিষয়টো হৈছে ইন্ডাষ্ট্ৰিয়েল ডিসপিউটস। এতিয়া ইন্ডাষ্ট্ৰিয়েল ডিসপিউট তোমাৰ ইন্ডাষ্ট্ৰিয়েল সোশিয়োলজিৰ কাৰণে এটা খুব গুৰুত্বপূৰ্ণ এটা বিষয়। আমি যেটা ইন্ডাষ্ট্ৰিয়েল সোশিয়োলজি বিষয় আমি অধ্যয়ন কৰোঁ তেতিয়া এই বিষয়টো অধ্যয়ন কৰাটো অতি জৰুৰী। এতিয়া কথাটো হ'ল যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউটনো কি আৰু আমি সকলোৱে জানো ডিসপিউট মানে হ'ল বিবাদ বুলি যেটো অসমীয়াত যেটো কোৱা হয় বিবাদ আৰু যেহেতু ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি কৈছে গতিকে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট মানে হ'ল যে ইন্ডাষ্ট্ৰিৰ লগত কোনো উদ্যোগ প্ৰতিষ্ঠানৰ লগত জড়িত যিখিনি বিবাদ আছে সেই বিবাদখিনিকে আমি ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বা ঔদ্যোগিক বিবাদ বুলি আমি ক'ব পাৰোঁ। এটা ইন্ডাষ্ট্ৰিত তোমালোকে বিভিন্ন সময়ত নিশ্চয় প্ৰত্যক্ষ কৰা বা পেপাৰ পত্ৰই বিভিন্ন আলোচনাত তোমালোকে নিশ্চয় শুনিছা বা দেখিছা যে বিভিন্ন ইন্ডাষ্ট্ৰিত তোমাৰ মাজে মাজে কিছুমান খেলিমেলিৰ সৃষ্টি হয় যে তোমাৰ নিয়োগকৰ্তা আৰু শ্ৰমিকৰ মাজত তোমাৰ কেতিয়াবা বিবাদ হ'ব পাৰে, কেতিয়াবা শ্ৰমিক আৰু শ্ৰমিকৰ মাজতো কেতিয়াবা কিবা ক্ষেত্ৰত লৈ খেলিমেলিৰ সৃষ্টি হ'ব পাৰে বা কেতিয়াবা নিয়োগকৰ্তা যিখিনি এমপ্লয়াৰ্ছ আছে বা নিয়োগকৰ্তা আৰু নিয়োগকৰ্তাৰ মাজতো কেতিয়াবা তোমাৰ ডিসপিউট হ'ব পাৰে বা খেলিমেলি হ'ব পাৰে। গতিকে এনে ধৰণে এটা ইন্ডাষ্ট্ৰিয়েল প্ৰতিষ্ঠানত বা এটা ঔদ্যোগিক প্ৰতিষ্ঠানত যেতিয়া বিভিন্ন সেই উদ্যোগ প্ৰতিষ্ঠানটোৰ লগত জড়িত বিভিন্ন মানুহৰ মাজত বিভিন্ন তোমাৰ সমূহৰ মাজত যেতিয়া কিবা বিষয় লৈ কিবা ইস্যু লৈ তোমাৰ ডিসপিউট হয় বা খেলিমেলি হয় বা বিবাদ সৃষ্টি হয় তেতিয়া হেতুক আমি ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি আমি ক'ব পাৰোঁ। যিয়ে নহওক আজি আমি এই ক্লাছটোত তোমালোকৰ লগত ইন্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কে তোমাৰ যিমান দূৰলৈকে আমি কভাৰ কৰিব পাৰি আজি ক্লাছটোত সেইখিনি বিষয় আলোচনা কৰিম। এতিয়া কথাটো হ'ল যে যেহেতু মই ইতিমধ্যে উল্লেখ কৰিলোঁ যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট মানে হ'ল যে এটা উদ্যোগ প্ৰতিষ্ঠানত জড়িত লোকসকলৰ মাজত যেতিয়া কিবা বিষয় লৈ কিবা ইস্যু লৈ যেতিয়া খেলিমেলিৰ সৃষ্টি হয় কেতিয়াবা বিবাদৰ সৃষ্টি হয় তেতিয়া সেই বিবাদটোক আমি ঔদ্যোগিক বিবাদ বুলি ক'ব পাৰোঁ যেটোক আমি ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি কৈছোঁ। এতিয়া ইয়াতে উল্লেখ কৰিছে যে ডিসপিউটস মেইনলি ৰিলেট টু দ্য ষ্ট্ৰাইফ বিটুইন এমপ্লয়াৰ্ছ এণ্ড দেয়াৰ এমপ্লয়িজ। তাৰমানে সাধাৰণতে তোমাৰ কি হয় যদিও পূৰ্বতে উল্লেখ কৰিছোঁ যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বা ঔদ্যোগিক বিবাদটো এমপ্লয়াৰ্ছ বিটুইন এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়াৰ্ছ বা বিটুইন এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়িজ অৰ বিটুইন এমপ্লয়িজ এণ্ড এমপ্লয়িজ এনেধৰণে বিভিন্ন মানুহৰ মাজত হ'ব পাৰে। তথাপিতো সাধাৰণতে যিখিনি বিবাদ আমি প্ৰত্যক্ষ কৰোঁ বা যিখিনি বিবাদৰ ঔদ্যোগিক বিবাদৰ বিষয়ে আমি জানিবলৈ পাওঁ আমি পেপাৰ পত্ৰই বা আলোচনা পত্ৰই আমি শুনিবলৈ বা দেখিবলৈ পাওঁ সেই বিবাদখিনিৰ মেক্সিমামেই তোমাৰ কি হয় যে এমপ্লয়াৰ্ছ আৰু এমপ্লয়িজ সকলৰ মাজতে হোৱা দেখা যায়। যদিও এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়াৰ্ছ বা এমপ্লয়িজ এণ্ড এমপ্লয়িজ এনেকুৱা দুবিধ যদিও বিবাদ আছে বা যদিও কেতিয়াবা তেনেকুৱা বিবাদ হোৱা দেখা যায় বিটুইন এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়িজ অৰ বিটুইন এমপ্লয়িজ এণ্ড এমপ্লয়িজ যদিও হোৱা দেখা যায় তথাপিতো তাৰ সংখ্যাটো কিছু কম হিচাপে আমি ক'ব পাৰোঁ। কিন্তু বেসিক্যালি আমি যিবোৰ ইন্ডাষ্ট্ৰিয়েল বিবাদ বা ইন্ডাষ্ট্ৰিয়েল ডিসপিউট আমি দেখিবলৈ পাওঁ তাৰে মেক্সিমাম অফ দেম আৰ বিটুইন এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়িজ। তাৰে অধিক সংখ্যই তোমাৰ কি হৈছে যে নিয়োগকৰ্তা আৰু শ্ৰমিকৰ মাজত হোৱা দেখিবলৈ পোৱা যায়। গতিকে ইয়াতে সেইকাৰণে উল্লেখ কৰিছে যে ডিসপিউট মেইনলি ৰিলেট টু দ্য ষ্ট্ৰাইফ বিটুইন এমপ্লয়াৰ্ছ এণ্ড দেয়াৰ এমপ্লয়িজ। এতিয়া তোমালোকৰ এই প্ৰসংগত এটা কথা উল্লেখযোগ্য বা এটা উল্লেখ কৰিবলগীয়া হ'ল যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট তোমাৰ যিটো তোমাৰ আছে যিটো বিষয় আছে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি যিটো তোমাৰ এইটো কি কৰা হয় বিবাদৰ কথা আমি কৈছোঁ সেই বিষয়টো সম্পৰ্কত আইন এখন আছে আৰু সেই আইনখনৰ নামটো হৈছে যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947। এখন তোমাৰ কি হৈছে যে 1947ত এখন পাছ কৰা হৈছিল গতিকে ইয়াক ইন্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 হিচাপে জনা যায়। এতিয়া এই যিটো ইন্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 যিখন আইন আছে সেই আইনখনে তোমাৰ কি হৈছে ইয়াৰ সেকশন 2K তোমাৰ কি আছে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কে এটা ডেফিনেশন আগবঢ়াইছে বা এটা তাৰ মিনিংটো এক্সপ্লেইন কৰিছে। সেইকাৰণে এই যিটো ইন্ডাষ্ট্ৰিয়েল ডিসপিউট কাক কয় বা ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলিলে কি বুজা যায় এই বিষয়টো
সম্পৰ্কত আমি আলোচনা কৰিবলৈ যাওঁতে বা তাৰ অৰ্থ প্ৰকাশ কৰিবলৈ গ'লে আমি কি ক'ব লাগিব যে এই যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 ৰ সেকশন 2 কেট যেটো ডেফিনেশন দিছে বা ইয়াৰ যেটো এক্সপ্লেইন কৰিছে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত হে এক্সপ্লেনেশনটো আমি চাব লাগিব হেকানে ইয়াতে কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁতে এটা ডেফিনেশনটো মেনশন কৰি দিয়া হৈছে যে কৈছে যে according to Industrial Dispute Act 1947 section 2k এটা industrial dispute mean any dispute or difference between employers or between employers and workmen, that is laborers, or between workmen and workmen, which is connected with the employment or non-employment or terms of employment or with the condition of labor of any person. এটা কথাটো হল যে এই যেটো তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট যিখন আছে সেই একখনে যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত যেটো এক্সপ্লেনেশন আগবঢ়াইছে আমি ডেফিনেশন বুলি যদিও কৈছো তথাপি যেটো এক্সপ্লেনেশন যদিও যেটো আগবঢ়াইছে সেই এক্সপ্লেনেশনটোৱে হল আটাইতকৈ গ্ৰহণযোগ্য তোমাৰ এক্সপ্লেনেশন বা ডেফিনেশন অফ তোমাৰ কি আছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ যেটো অৰ্থ সেই অৰ্থটো প্ৰকাশ কৰিবলৈ যাওঁতে আমি বা হেতু বুলি ক'লে কি বুজা যায় সেই সম্পৰ্কত আমি বেলেগ একো বস্তু চাব নালাগে আমি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্টৰ সেকশন 2 কেট যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত যেটো এক্সপ্লেনেশন আগবঢ়াইছে যেটো বৰ্ণনা আগবঢ়াইছে সেই বৰ্ণনাটো আমি চালেই হ'ব গতিকে ইয়াত তোমাৰ কি কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মানে কি কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মিন এনি ডিসপিউট অৰ ডিফাৰেন্স between employers and employers or between employers and workmen or between workmen and workmen তামনে কথাটো হৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মানে হল যিকোনো ধৰণৰ বিবাদ বা যিকোনো ধৰণৰ বিভেদ ইয়াৰ ডিফাৰেন্স বুলি কৈছে হেকাৰণে মই বিভেদ বুলি কৈছো যিকোনো ধৰণৰ বিভেদ বা যিকোনো ধৰণৰ বিবাদ তোমাৰ কাৰ মাজত হ'ব লাগিব বিটুইন এমপ্লয়াৰ্স এণ্ড এমপ্লয়াৰ্স তাৰমানে নিয়োগকৰ্তাসকলৰ মাজতো কেতিয়াবা কি হয় মালিক পক্ষ যেনে এটা ইণ্ডাষ্ট্ৰিৰ যিসকল মালিক পক্ষ থাকে যিসকল নিয়োগকৰ্তা থাকে সেই নিয়োগকৰ্তাসকলৰ মাজতো কেতিয়াবা কিবা ইস্যু লৈ পিনি তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ মাজত বিভেদ আহিব পাৰে তেওঁলোকৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে গতিকে according to section 2k of Industrial Dispute Act 1947 industrial dispute mean any difference or any dispute between employers and employers like that it also indicates that or it also mentioned that industrial dispute also includes the differences or the dispute between employers and workmen তাৰমানে যি ধৰণে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট তোমাৰ এমপ্লয়াৰ্ছৰ মাজত হ'ব পাৰে লাইক ডেট বা একে ধৰণে তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটটো এমপ্লয়াৰ্ছ আৰু ওয়াৰ্কমেনৰ মাজতে হ'ব পাৰে যেটো কথা মই অলপ আগতে কৈ আহিলো যে যিমানবোৰ আমি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বা ইণ্ডাষ্ট্ৰিয়েল ডিফাৰেন্সেস আমি দেখিবলৈ পাওঁ তাৰে অধিক সংখ্যকে তোমাৰ কি আছে যে বিটুইন এমপ্লয়াৰ্ছ এণ্ড ওয়াৰ্কমেনৰ মাজত হয় গতিকে ইয়াত কৈছে যে হেকাৰণে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মানে কি হ'ব যে এনি ডিসপিউট অৰ difference between employers and employers or between employers and employees or between workmen and workmen তাৰমানে যি ধৰণে এমপ্লয়াৰ্ছ আৰু এমপ্লয়াৰ্ছ সকলৰ মাজত তোমাৰ কিছুমান ক্ষেত্ৰত বা কিছুমান বিষয় লৈ বিভেদ সৃষ্টি হ'ব পাৰে ডিসপিউট সৃষ্টি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে লাইক ডেট ওয়াৰ্কমেন আৰু ওয়াৰ্কমেনৰ মাজতো তোমাৰ কি হ'ব পাৰে বিবাদ বা ডিফাৰেন্স সৃষ্টি হ'ব পাৰে গতিকে আমি এই যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট আছে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ তিনটা স্বৰূপ আমি দেখিবলৈ পাওঁ এটা হৈছে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বিটুইন এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়িজ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বিটুইন এমপ্লয়াৰ্ছ এণ্ড ওয়াৰ্কমেন অৰ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বিটুইন ওয়াৰ্কমেন এণ্ড ওয়াৰ্কমেন গতিকে এনে ধৰণৰ তিনটা ধৰণৰ তিনি প্ৰকাৰৰ বা তিনিটা স্বৰূপত আমি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটটো দেখিবলৈ পাওঁ এতিয়া এই যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 আছে সেই ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 আকৌ লগতে ইয়াৰ এক্সপ্লেনেশনত কৈছে যে এই যেটো ডিফাৰেন্স বা এই যেটো বিবাদ আছে যেটো ডিসপিউট আছে এটো কৈছে যে ইট ইজ ৰিলেটেড অৰ ইট ইজ কানেক্টেড উইথ দা এমপ্লয়মেন্ট অৰ নন এমপ্লয়মেন্ট তাৰমানে নিয়োগৰ লগত কিবা জড়িত কিবা বিষয় লৈও তোমাৰ কি হ'ব পাৰে বিটুইন এটো এমপ্লয়াৰ্ছৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে বা নিয়োগৰ বিষয় লৈ কিবা তোমাৰ নিয়োগকৰ্তা আৰু শ্ৰমিকৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে বা নিয়োগৰ লগত জড়িত নোহোৱা কিছুমান নন এমপ্লয়মেন্ট কিছুমান বিষয়তো কি হ'ব পাৰে যে এটো বিবাদ সৃষ্টি হ'ব পাৰে অৰ টাৰ্মছ অফ এমপ্লয়মেন্ট কিমান সময়লৈকে মানুহ শ্ৰমিকসকলক নিয়োগ কৰিব টাৰ্মৰ কথাটো কৈছে অৰ উইথ দ্য কণ্ডিশ্যন অফ লেবাৰ অফ এনি পাৰ্সন যে এজন শ্ৰমিকে কেনেকুৱা অৱস্থাত কেনেকুৱা কণ্ডিশ্যনত তেওঁ কাম কৰিবলগীয়া হয় সেই যেটো ওয়াৰ্ক কণ্ডিশ্যন বুলি কৈছে ওয়াৰ্ক যেটো কণ্ডিশ্যন অফ লেবাৰ বুলি যেটো কৈছে সেই তেনেকুৱা ধৰণৰ বিভিন্ন ইস্যু লৈ পিনি বিভিন্ন বিষয় লৈ তেওঁলোকৰ মাজত কি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে গতিকে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মে বি তোমাৰ মে বি ক্ৰিয়েট অৰ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মে বি ৰেইজ
due to the employment, due to some employment factors, or it may also create due to some non-employment causes, or it may also tomar ki hoise je etu tomar লেবাৰ কণ্ডিশ্যনক লৈ বা কোনোবাজন মানুহৰ যেটো শ্ৰম কৰাৰ যেটো কণ্ডিশ্যন আছে সেই কণ্ডিশ্যনক লৈ পিনে তোমাৰ সৃষ্টি হ'ব পাৰে গতিকে আমি এই সংক্ৰান্তত আমি কি বুলি কৈছো যে যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 ৰ যেটো আছে সেই আইনখনে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত যিখিনি বৰ্ণনা কৰিলে সেই বৰ্ণনাখিনিৰ পৰা আমি এটো কথা ক'ব পাৰো যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হল যিকোনো ধৰণৰ বিবাদ বা যিকোনো ধৰণৰ বিভেদ এমপ্লয়াৰ আৰু এমপ্লয়াৰ সকলৰ মাজত সৃষ্টি হোৱা যিকোনো ধৰণৰ বিভেদ বা এমপ্লয়াৰ আৰু শ্ৰমিকসকলৰ মাজত সৃষ্টি হোৱা বিভিন্ন ধৰণৰ বিভেদ বা শ্ৰমিকসকল আৰু শ্ৰমিকৰ মাজত সৃষ্টি হোৱা বিভিন্ন বিভেদক আমি কি বুলি কৈছো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি আমি ক'ব পাৰো আৰু এই ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হোৱাৰ মূলতে হৈছে যে এমপ্লয়মেন্ট ৰিলেটেড কিছুমান কজ বা এমপ্লয়মেন্ট বা নন এমপ্লয়মেন্ট কিছুমান কজ হ'ব পাৰে বা এমপ্লয়মেন্টৰ যেটো টার্ম আছে যেটো যিমান সময়লৈকে তোমাৰ এমপ্লয়মেন্ট শ্ৰমিকসকলক দিয়ে সেই সময়টো লৈ পিনে কেতিয়াবা তোমাৰ কি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে বা শ্ৰমিকসকলে যেটো কণ্ডিশ্যনত তোমাৰ কাম কৰিবলগীয়া হয় সেই কাম কৰিবলগীয়া কণ্ডিশ্যনক লৈ পিনেও কেতিয়াবা তোমাৰ কি হয় ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হ'ব পাৰে গতিকে আমি যদি আকৌ এবাৰ যদি চাওঁ ইয়াত কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মিন এনি ডিসপিউট অৰ ডিফাৰেন্স বিটুইন এমপ্লয়াৰ্স এণ্ড এমপ্লয়াৰ্স অৰ বিটুইন এমপ্লয়াৰ্স এণ্ড ওয়ার্কমেন অৰ বিটুইন ওয়ার্কমেন এণ্ড ওয়ার্কমেন হুইচ ইজ কানেক্টেড উইথ দ্য এমপ্লয়মেন্ট অৰ নন এমপ্লয়মেন্ট অৰ টাৰ্মছ অফ এমপ্লয়মেন্ট অৰ উইথ দ্য কণ্ডিশ্যন অফ লেবাৰ অফ এনি পাৰ্সন মই আশা কৰিছো তোমালোকে যেটো এক্সপ্লেনেশ্যন ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত যেটো এক্সপ্লেনেশ্যন দিলে সেই এক্সপ্লেনেশ্যনটোৰ পৰা তোমালোকে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ অৰ্থটো জানিব পাৰিলা এতিয়া নেক্সট আহো যে হোৱাট আর দ্য কজেস অফ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ কজেস খিনি কি আমি ইয়াৰ আগতে যেটো এক্সপ্লেনেশ্যন আগবঢ়ালে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 এ যেটো এক্সপ্লেনেশ্যন আগবঢ়ালে তাত আমি কেইটামান কজেসৰ কথা তাতে উল্লেখ কৰিছিলে দ্য কজেস অফ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মে বি এমপ্লয়মেন্ট ইট মে বি ৰিলেটেড টু নন এমপ্লয়মেন্ট অৰ ইট মে বি ৰিলেটেড টু টাৰ্মছ অফ এমপ্লয়মেন্ট অৰ ইট মে বি ৰিলেটেড টু দ্য কণ্ডিশ্যন অফ লেবাৰ অফ এনি পাৰ্সন গতিকে these are some causes of industrial dispute তথাপিও ইয়াতে কি আছে স্পষ্টকৈ ইয়াত কিছুমান দেখাইছে যে কজেস অফ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি কওঁতে যে কৈছে যে কজেস অফ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মে বি গ্ৰুপড ইনটু 4 কেটেগৰিজ এই যিখিনি কাৰণ আছে যিখিনি কাৰণে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হ'ব পাৰে সেই ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ কাৰণসমূহক আমি চাৰিটা প্ৰধান ভাগত আমি ভাগ কৰি ল'ব পাৰো এণ্ড দিজ আৰ ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰছ উদ্যোগৰ লগত জড়িত যিখিনি কাৰক আছে মেনেজমেন্ট এটিটিউডছ টুৱাৰ্ডছ ওয়াৰ্কাৰ্ছ যেটো মেনেজমেন্ট যেটো শ্ৰেণী থাকে মেনেজমেন্টৰ লগত জড়িত যেটো শ্ৰেণী থাকে সাপোজ এমপ্লয়াৰ্স সকলক আমি মেনেজমেন্ট বুলি ধৰিব পাৰো মেনেজমেন্টছ এটিটিউডছ টুৱাৰ্ডছ ওয়াৰ্কাৰ্ছ শ্ৰমিকসকলৰ প্ৰতি ইয়াৰ যেটো পৰিচালক যেটো মণ্ডলী থাকে বা যিসকল মালিক পক্ষ থাকে মালিক পক্ষসকলৰ যেটো এটিটিউড দেখুৱায় সেই এটিটিউডটো তোমাৰ কি হ'ব পাৰে এটা ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ কাৰণ হ'ব পাৰে গভৰ্ণমেন্ট মেচিনাৰী যেটো সৰকাৰৰ যেটো প্ৰশাসন যেটো যন্ত্ৰ থাকে যেটো পৰিচালনা হেতু এটা তোমাৰ কি হ'ব পাৰে যে কাৰণ হ'ব পাৰে এণ্ড আদাৰ কজেস অন্যান্য কিছুমান কাৰণ আছে যিখিনিক আমি আদাৰ কজেস হিচাপে ক'ব পাৰো গতিকে আমি কৈছো যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট may be grouped the causes of industrial dispute may be grouped into 4 categories and these are industrial factors management's attitudes towards workers government machinery and other causes It what are the industrial factors খিনি কি এটা under this category some of the causes of dispute may be তাৰমানে ইণ্ডাষ্ট্ৰিয়েল যিখিনি কাৰক আছে ঔদ্যোগিক যিখিনি কাৰক আছে সেই কাৰকখিনিৰ ভিতৰত তোমাৰ কেইটামান কাৰণ ইয়াতে দি দিছে ইয়াত কৈছে যে an industrial matter relating to employment তাৰমানে নিয়োগৰ লগত জড়িত যিখিনি কাৰণ আছে যিখিনি তোমাৰ বিষয় আছে সেই বিষয়খিনি লৈও কেতিয়াবা কি হ'ব পাৰে যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হ'ব পাৰে আৰু এই ডিসপিউটটো বিটুইন ওয়াৰ্কমেন এণ্ড তোমাৰ এমপ্লয়াৰ্ছৰ মাজত হয় নেক্সট হৈছে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট মেটাৰ ৰিলেটিং টু ওয়াৰ্ক ৱেজ hours of work privileges the right and obligations of employees and employers terms and conditions of employment including matters pertaining to এত কেইটামান কাৰণ দিছে গতিকে আমি যেটো ইণ্ডাষ্ট্ৰিয়েল ৰিলেটেড যিখিনি কাৰণ আমি পালো সেই কাৰণখিনি কৈছে যে the industrial factors of industrial dispute are employment are related to employment work wages hours of work privileges the right and obligations of employers and employees
টাৰ্মছ এণ্ড কণ্ডিশ্যনছ অফ এমপ্লয়মেণ্ট এনেকুৱা ধৰণৰ কিছুমান কাৰণ লৈ পিনি তোমাৰ কি হ'ব পাৰে বা এনেকুৱা কিছুমান কাৰণৰ কাৰণে তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে আৰু এই কাৰণখিনিক আমি কি বুলি কৈছোঁ ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰ্ছ বুলি কৈছোঁ এইকাৰণে ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰ্ছ বুলি কয় যে দিজ অল আৰ ৰিলেটেড টু ইণ্ডাষ্ট্ৰি সেইকাৰণে এমপ্লয়মেণ্টটো তোমাৰ ধৰা কি চৰ্তত তোমাৰ নিয়োগ কৰা হৈছে সেইটো এটা হ'ব পাৰে যদি চৰ্তবোৰ যদি ভাল নহয় ৱৰ্কাৰ্ছসকলে যদি চৰ্তখিনি যদি ভাল নাপায় তেনেহ'লে ৱৰ্কাৰ্ছ আৰু এমপ্লয়াৰ্ছৰ মাজত তোমাৰ কি হ'ব পাৰে এইটো বিবাদ সৃষ্টি হ'ব পাৰে তেওঁলোকে যিটো কাম কৰে সেই কাম কৰাৰ যিটো কণ্ডিশ্যনত তেওঁলোকে কাম কৰিবলগীয়া হৈছে বা তেওঁলোকক কামৰ যদি বাৰ্ডেন যদি বেছি হয় তেওঁলোকৰ কামৰ বোজা যদি বেছি হয় তেতিয়াও তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ মাজত এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়িৰ মাজত তোমাৰ কি হ'ব পাৰে যে বিবাদ সৃষ্টি হ'ব পাৰে ৱেজেছ লৈও হ'ব পাৰে তেওঁলোকৰ যিটো পাৰিশ্ৰমিক দিয়ে যিটো মজুৰি দিয়ে সেই মজুৰি লৈও তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ মাজত বিবাদ হ'ব পাৰে কম মজুৰি হ'লে কাম বেছি হ'লে তেতিয়া কি হ'ব যে তেওঁলোকৰ মাজত বিবাদ সৃষ্টি হ'ব আৱাৰ্ছ অফ ৱৰ্ক তেওঁলোকে কিমান ঘণ্টা সময় কাম কৰিব তেওঁলোকে যিমান ঘণ্টা সময় কাম কৰে তাৰ বিনিময়ত যদি তেওঁলোকে মজুৰি ঠিকমতে নাপায় বা কামৰ ঘণ্টা যদি বেছি হৈ যায় তেনেহ'লে কি হ'ব তেতিয়াও তেওঁলোকৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে প্ৰিভিলেজেছ যিখিনি সুবিধা শ্ৰমিকসকলক দিব লাগে কাম কৰা সময়ত যিখিনি সুবিধা দিব লাগে খোৱা বোৱাৰ সুবিধা কাম কৰা যিখিনি ধৰা সাফিচিয়েণ্ট পোহৰৰ ব্যৱস্থা সাফিচিয়েণ্ট প্ৰটেকশ্যনৰ ব্যৱস্থা তেওঁলোকে এনেকুৱা ছ'চিয়েল ছিকিউৰিটি যিখিনি দিব লাগে ধৰা তেওঁলোকৰ যিখিনি ৱেলফেয়াৰ ৰিলেটেড যিখিনি কথা আছে এইখিনি ধৰা তোমাৰ কেণ্টিনৰ ব্যৱস্থা এনেকুৱা ধৰণৰ যিবোৰ প্ৰিভিলেজ থাকে কামৰ মাজত জিৰণি সময় ধৰা এনেকুৱা ধৰণৰ যিবোৰ প্ৰিভিলেজ শ্ৰমিকসকলক দিব লাগে সেইখিনি যদি ঠিকমতে নিদিয়ে তেতিয়াও তোমাৰ কি হ'ব যে তেওঁলোকৰ মাজত ডিস্পিউট হ'ব পাৰে দ্য ৰাইট এণ্ড অব্লিগেশ্যনছ অফ এমপ্লয়িজ এণ্ড এমপ্লয়াৰ্ছ ইজনে সিজনৰ প্ৰতি বা শ্ৰমিকৰ প্ৰতি নিয়োগকৰ্তাৰ প্ৰতি শ্ৰমিকৰ যদি অব্লিগেশ্যনছ বা তেওঁলোকৰ যদি ইজনে সিজনক যদি ঠিকমতে যদি ব্যৱহাৰ পাতি নকৰে তেতিয়াও তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ যে অধিকাৰ প্ৰতি ঠিকমতে যদি নিদিয়ে তেতিয়াও তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ মাজত খেলিমেলি হ'ব পাৰে টাৰ্মছ এণ্ড কণ্ডিশ্যনছ অফ এমপ্লয়মেণ্ট ইনক্লুডিং মেটাৰ্ছ পাৰ্টেনিং টু ডিছমিছেল অৰ নন এমপ্লয়মেণ্ট অফ এনি পাৰ্চন কোনোবা শ্ৰমিকক যদি কোনো কাৰণ নোহোৱাকৈ বা কামৰ মাজতে যদি তোমাৰ তেওঁৰ নিৰ্দিষ্ট টাৰ্ম শেষ নোহোৱাৰ অৱস্থাতে যদি তেওঁক ডিছমিছ কৰি দিয়ে তেতিয়াহ'লে তেওঁ কি হ'ব যে সেই কাৰণটো লৈও তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে ৰেজিষ্টাৰ্ড এগ্ৰিমেণ্ট ছেটেলমেণ্ট অফ এৱাৰ্ড এনেকুৱা ধৰণৰ কাৰণো হ'ব পাৰে যে ৰেজিষ্টাৰ্ড এগ্ৰিমেণ্ট তেওঁলোকে যিখিনি এগ্ৰিমেণ্ট কৰিছিলে শ্ৰমিকসকলৰ লগত যিটো এগ্ৰিমেণ্ট কৰিছিলে যিখিনি দিম বুলি কৈছিলে ধৰা বা যিখিনি যদি দিয়া নাই বা তেওঁলোকৰ এপইণ্টমেণ্টৰ সময়ত যিখিনি কণ্ডিশ্যন তেওঁলোকক দিছিলে সেইখিনি যদি ফুলফিল নকৰে বা ছেটেলমেণ্ট যদি কিবা খেলিমেলি সৃষ্টি হয় কিন্তু যদি ছেটেলমেণ্ট যদি ভালকৈ নকৰে সমাজ কেতিয়াবা যদি কাৰোবাক কিবা এৱাৰ্ড দিব লগা সেইবোৰ যদি নিদিয়ে তেতিয়াও তোমাৰ কি হ'ব পাৰে যে শ্ৰমিক আৰু মালিকৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে গতিকে আৰু লগতে কৈছে এণ্ড ডিমাৰ্কেশ্যন এষ্টাব্লিছিং লিমিটছ অফ দ্য ফাংচনছ অফ এন এমপ্লয়ী তাৰমানে এজন শ্ৰমিকে কোনখিনি কাম কৰিব কিমানলৈকে তেওঁ কাম কৰিব সেইটো যদি ঠিকমতে ডিমাৰ্কেটেড নকৰে সেইটো যদি ঠিকমতে নিৰ্দিষ্ট কৰি নিদিয়ে তেতিয়াও তোমাৰ কি হ'ব যে উদ্যোগিক বিবাদৰ সৃষ্টি হ'ব পাৰে আনহাতে তোমাৰ কি বুলি কৈছে যে এন ইণ্ডাষ্ট্ৰিয়েল মেটাৰ ইন হুইচ both the parties are directly or subsequently interested সেইটো এটা তোমাৰ 2 নম্বৰ কাৰণটো হৈছে যে এন ইণ্ডাষ্ট্ৰিয়েল মেটাৰ এনেকুৱা এটা উদ্যোগৰ লগত জড়িত বিষয় ধৰা যিটোত তোমাৰ কিছু দুইটা পাৰ্টি শ্ৰমিক আৰু মালিক দুইটা পাৰ্টি তোমাৰ ডাইৰেক্টলি এণ্ড সাবষ্টেন্সিয়েলি ইণ্টাৰেষ্টেড যিটো দুইটা পক্ষৰ লগতে তোমাৰ কি হয় জড়িত হৈ থাকে তেনেকুৱা কিছুমান মেটাৰ লৈও তোমাৰ কি হয় যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে আনহাতে কৈছে 3 নম্বৰত কৈছে ডিস্পিউট এৰাইজিং আউট অফ আনএমপ্লয়মেণ্ট ইনফ্লেশ্যন চেঞ্জ ইন দ্য এটিটিউডছ অফ তোমাৰ এইটো কি হ'ব যে এমপ্লয়াৰ্ছ গতিকে এনেধৰণে তোমাৰ কি হৈছে যে এনেকুৱা বিভিন্ন কাৰণত তোমাৰ কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সৃষ্টি হ'ব পাৰে আৰু এই গোটেই কাৰণখিনিক আমি কি বুলি কৈছোঁ ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰ্ছ হিচাপে আমি ক'ব পাৰোঁ 2 নম্বৰত কৈছে যিটো কাৰণ আছিলে মেনেজমেণ্ট এটিটিউডছ টুৱাৰ্ডছ লেবাৰ এতিয়া পৰিচালক মণ্ডলীৰ যিটো মনোভাৱ থাকে শ্ৰমিকসকলৰ প্ৰতি সেইটো এটা কাৰণ হ'ব পাৰে এইটো কৈছে মেনেজমেণ্টছ আনউইলিংনেছ টু টক অভাৰ এনি ডিস্পিউট উইথ দেয়াৰ এমপ্লয়িজ কিবা বিষয় লৈ পিনি যদি তোমাৰ মেনেজমেণ্ট আৰু এমপ্লয়িজৰ মাজত যদি তোমাৰ বিবাদ সৃষ্টি হয় আৰু সেই বিবাদটো নিষ্পত্তি কৰিবৰ কাৰণে যদি মেনেজমেণ্টে যদি ইচ্ছা প্ৰকাশ নকৰে তেতিয়াও তোমাৰ কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল বিবাদ সৃষ্টি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সৃষ্টি হ'ব পাৰে লগতে কৈছে মেনেজমেণ্টছ আনউইলিংনেছ টু ৰিকগনাইজ এ পাৰ্টিকুলাৰ ট্ৰেড ইউনিয়ন delegating enough authority to the representatives etc. তাৰপৰা লগতে যদি পৰিচালক মণ্ডলীয়ে যদি
শ্ৰমিকসকলৰ কোনো সংগঠনক যদি স্বীকৃতি দিবৰ কাৰণে যদি অমান্তি হয় বা তেওঁলোকৰ যিখিনি ডেলিগেটিং এনাফ অথৰিটি তেওঁলোকৰ যিখিনি ৰিপ্ৰেজেণ্টেটিভছ থাকে শ্ৰমিকসকলৰ যিবোৰ প্ৰতিনিধি থাকে সেই প্ৰতিনিধিসকলক যদি সাফিচিয়েণ্টলি যদি তেওঁলোকক কৰ্তৃত্ব প্ৰদান নকৰে তেতিয়াও তোমাৰ এই মেটাৰটো লৈ পিনি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে আনহাতে কৈছে আনউইলিংনেছ টু নেগোচিয়েট এণ্ড সেটেলমেণ্ট অফ ডিস্পিউট কিবা বিবাদ সৃষ্টি ইতিমধ্যে যদি কিবা সৃষ্টি হোৱা বিবাদ সেইখিনি যদি সেটেলমেণ্টৰ কাৰণে সেইখিনি নেগোচিয়েশ্যনৰ কাৰণে যদি অনিচ্ছা প্ৰকাশ কৰে তেতিয়াও তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে সেইটো এমপ্লয়াৰ্ছসকলৰ যিটো এটিটিউড আছে সেই এটিটিউডটো তাতো ধৰা পৰে গতিকে সেই এটিটিউড লৈ তোমাৰ কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে 4 নম্বৰত কৈছে মেনেজমেণ্টছ ইনজিষ্টেন্স টু টেক কেয়াৰ অফ ৰিক্ৰুইটমেণ্ট প্ৰমোশ্যন এটচেট্ৰা উইদাউট কনচাল্টিং দ্য কনচাৰ্ণ এমপ্লয়িজ নিৰ্দিষ্ট শ্ৰমিকজনৰ আলোচনা নকৰাকৈ যদি তেওঁলোকে প্ৰমোশ্যন বা এমপ্লয়মেণ্টৰ লগত জড়িত যিকোনো বিষয় সম্পৰ্কত যদি মেনেজমেণ্টে যদি নিজাববীয়াকৈ ডিচিশ্যন লয় তেতিয়া হেতুক লৈও তোমাৰ কি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে লগতে কৈছে মেনেজমেণ্টছ আনউইলিংনেছ টু প্ৰভাইড ছাৰ্ভিচেছ এণ্ড বেনিফিটছ টু ইটছ এমপ্লয়িজ যদি এমপ্লয়িজসকলৰ কাৰণে বা এমপ্লয়িজসকলৰ যিখিনি বেনিফিটছ তেওঁলোকক প্ৰদান কৰিব লাগে যিখিনি ছাৰ্ভিচ তেওঁলোকক প্ৰদান কৰিব লাগে সেই ছাৰ্ভিচখিনি যদি মেনেজমেণ্টে যদি প্ৰদান কৰিবৰ কাৰণে যদি অনিচ্ছা প্ৰকাশ কৰে তেতিয়াও তোমাৰ কি হ'ব ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সৃষ্টি হ'ব পাৰে আৰু এই গোটেইখিনিক তোমাৰ আমি কি বুলি কৈছোঁ যে আমি মেনেজমেণ্ট এটিটিউডছ টুৱাৰ্ডছ লেবাৰ হিচাপে আমি নামাকৰণ কৰিব পাৰোঁ বা ইয়াৰ ভিতৰত আমি অন্তৰ্ভুক্ত কৰিব পাৰোঁ তাৰপিছত গভৰ্ণমেণ্ট মেচিনেৰী ইয়াত কৈছে যে দো দেয়াৰ আৰ নাম্বাৰ অফ ইনেক্টমেণ্টছ ফৰ প্ৰমোশ্যন অফ harmonious relations it is ineffective and unsatisfactory due to various reasons like their irrelevancy in the context of the challenges of present industrial climate culture incapability of understanding and answering imperative of development improper and inadequate implementation by many employers গতিকে গভৰ্ণমেণ্ট মেচিনাৰী বিভিন্ন থাকিব পাৰে বিভিন্ন তোমাৰ কি চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব পাৰে কিন্তু সেই যিখিনি ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিছে সেই গ্ৰহণ কৰা ব্যৱস্থাখিনি শ্ৰমিকসকলৰ কাৰণে যদি তোমাৰ কি নহয় সাফিচিয়েণ্ট নহয় সেইখিনি যদি তোমাৰ ইৰিলিভেণ্ট হয় সেইখিনি যদি ইনএফেক্টিভ হয় সেইখিনি যদি আনসেটিসফেক্টৰি হয় সেইখিনি যদি তোমাৰ কি হয় যে শ্ৰমিকসকলে যদি হেতু মনোপুত নহয় তেতিয়া হলে তোমাৰ কি হ'ব যে তাক লৈও চৰকাৰে গ্ৰহণ কৰা বিভিন্ন ব্যৱস্থাখিনিক লৈও তোমাৰ শ্ৰমিক আৰু এমপ্লয়াৰৰ মাজত তোমাৰ এটো কি হ'ব পাৰে যে বিবাদ সৃষ্টি হ'ব পাৰে ইয়াত গভৰ্ণমেণ্ট মেচিনাৰী বুলি একানে কৈছে যিখিনি গভৰ্ণমেণ্ট সেক্টৰত যিখিনি ইণ্ডাষ্ট্ৰি থাকে যিখিনি পাব্লিক সেক্টৰ যিখিনি ইণ্ডাষ্ট্ৰি থাকে সেই পাব্লিক সেক্টৰ ইণ্ডাষ্ট্ৰিখিনিৰ এমপ্লয়াৰ হ'ল চৰকাৰ গতিকে চৰকাৰ আৰু এটো কি হয় যে শ্ৰমিকসকলৰ মাজত সৃষ্টি হোৱা বিবাদকো আমি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট বুলি ক'ব পাৰোঁ ইয়াত চৰকাৰক আমি এমপ্লয়াৰ হিচাপে আমি বৰ্ণনা কৰিব পাৰোঁ বা আমি গ্ৰহণ কৰিব পাৰোঁ ধৰিব পাৰোঁ আনহাতে কৈছে এটা গভৰ্ণমেণ্টছ conciliation machinery has settled a very negligible number of dispute আনহাতে চৰকাৰে যিখিনি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট নিষ্পত্তি কৰিবৰ কাৰণে নাইকিয়া কৰিবৰ কাৰণে যিটো conciliation যিটো মেচিনাৰী চৰকাৰে প্ৰতিষ্ঠা কৰে বা চৰকাৰে গ্ৰহণ কৰে সেই conciliation মেচিনাৰীটোৱে তোমাৰ কি কৈছে যে এতিয়ালৈকে বৰ্তমানলৈকে তোমাৰ কৈছে অতি কম সংখ্যক ডিস্পিউটে নিষ্পত্তি কৰিবৰ কাৰণে সক্ষম হৈছে গতিকে এই বিষয়টোক লৈও তোমাৰ কি হ'ব পাৰে শ্ৰমিক আৰু চৰকাৰৰ মাজত বা শ্ৰমিক আৰু এমপ্লয়াৰ মাজত বিবাদ সৃষ্টি হ'ব পাৰে এটা আদাৰ কজেছ বুলি যিখিনি কৈছে আদাৰ কজেছ কৈছে এফিলিয়েশ্যন অফ দ্য ট্ৰেড ইউনিয়নছ উইথ এ পলিটিকেল পাৰ্টি কোনবা নিৰ্দিষ্ট ৰাজনৈতিক দলৰ লগত যদি ট্ৰেড ইউনিয়ন যদি এফিলিয়েট হৈ যায় তেতিয়াও তোমাৰ কি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে এটো তোমাৰ বিশেষকৈ শ্ৰমিক আৰু শ্ৰমিকৰ মাজত সৃষ্টি হোৱা বিবাদ কিছুমান শ্ৰমিকে যদি কয় যে আমি এটা নিৰ্দিষ্ট পলিটিকেল পাৰ্টিৰ লগত আমি এফিলিয়েট নহওঁ বা আমি সংযুক্ত হৈ নাযাওঁ তেতিয়া আনখিনি যদি তোমাৰ কি হয় যে ইয়াৰ তেওঁলোকৰ প্ৰতিনিধি বা তেওঁলোকৰ লিডাৰসকলে যদি কয় যে আমি নিৰ্দিষ্ট পলিটিকেল পাৰ্টিটোৰ লগত আমি এফিলিয়েট হ'ম তেতিয়া শ্ৰমিক আৰু শ্ৰমিকৰ মাজত তোমাৰ কি হ'ব পাৰে বিবাদ সৃষ্টি হ'ব পাৰে where the latter may instigate the trade unions to conduct strike lockout ঘেৰাও etc আৰু এনেকৈ তোমাৰ কি হয় কোনবা পলিটিকেল পাৰ্টিৰ লগত যদি শ্ৰমিক সংঘটো যদি এক হৈ থাকে তেওঁলোকে যদি তেওঁলোকৰ ইজনৰ হিজনৰ লগত যদি সম্পৰ্ক থাকে তেতিয়া কেতিয়াবা তোমাৰ কি হয় কোনবা পলিটিকেল পাৰ্টিয়েও ট্ৰেড ইউনিয়নক ইনষ্টিগেট কৰে তেওঁলোকক উচতনি দিয়ে যে কিহৰ কাৰণে শ্ৰমিক এটো যেটো ষ্ট্ৰাইক লকআউট ঘেৰাও এনেকুৱা ধৰণৰ যিখিনি তোমাৰ ষ্ট্ৰাইক থাকে সেইখিনি কৰিবৰ কাৰণে তেওঁলোকক উচতনি দিয়ে ফলত এই নাই উচতনিৰ ফলতো তোমাৰ কি হ'ব পাৰে যে শ্ৰমিক আৰু মালিকৰ মাজত তোমাৰ এটো বিবাদ সৃষ্টি হ'ব পাৰে নেক্সট কৈছে পলিটিক্যাল ইনষ্টেবিলিটি ৰাজনৈতিক যেটো অস্থিৰতা সেন্টাৰ ষ্টেট ৰিলেশন বা সেন্টাৰ আৰু ৰাজ্যসমূহৰ যেটো ৰিলেশন সামটাইমস ৰিজাল্ট ইনটু ইন্ডাষ্ট্ৰিয়েল কনফ্লিক্ট তাৰমানে এনেকুৱা যেটো পলিটিক্যাল যদি ৰাজনৈতিক যদি অস্থিৰ হৈ থাকে এখন দেশত
বা চেণ্টাৰ ষ্টেটৰ যদি ৰিলেশ্যন হয় এতিয়া ধৰা তোমাৰ কি হৈছে যে আমাৰ অসমতে তোমালোকে চোৱা চেণ্টাৰ ষ্টেট ৰিলেশ্যনৰ কথা এটা আছে আমাৰ ধৰা নগাঁৱত যিটো পেপাৰ মিল আছে কাছাৰত যিটো পেপাৰ মিল আছে সেই পেপাৰ দুইটা মিল তোমাৰ কি হৈ গৈছে বন্ধ হৈ আছে গতিকে এইক লৈ তোমাৰ কি আছে যে এইটো তাৰমানে কি আছে এইটো ৰাজনৈতিক যিটো সদিচ্ছা আছে সেই ৰাজনৈতিক সদিচ্ছাৰ অভাৱ দেখা গৈছে এইখিনি সাৰ্ভাইভ কৰাৰ ক্ষেত্ৰত বা এইখিনি তোমাৰ ৰিভাইভ কৰাৰ ক্ষেত্ৰত তোমাৰ কিছু চৰকাৰৰ সদিচ্ছাৰ অভাৱ দেখা গৈছে গতিকে এই যিখিনি এইটো হৈছে পলিটিকেল এটা কাৰণ বা চেণ্টাৰ ষ্টেট ৰিলেশ্যন হ'ব পাৰে চেণ্টাৰে যদিও তোমাৰ ইচ্ছা নকৰাৰ কাৰণে ষ্টেটে যদিও প্ৰেছাৰ দিছে ষ্টেটে প্ৰেছাৰ দিয়াৰ পাছতো চেণ্টাৰে হয়তো সেইটো ইণ্ডাষ্ট্ৰিক এটা পুনৰ্জীৱিত কৰিবৰ কাৰণে চেণ্টাৰে তোমাৰ কেন্দ্ৰীয় চৰকাৰে তোমাৰ ইচ্ছা প্ৰকাশ কৰা নাই গতিকে এইটোত চেণ্টাৰ ষ্টেটৰ ৰিলেশ্যনটো ধৰা পৰিছে গতিকে এনেধৰণৰ বিভিন্ন কাৰণতো তোমাৰ কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে আনহাতে কৈছে আদাৰ পটেঞ্চিয়েল ফেক্টৰ্ছ লাইক কৰাপশ্যন ইন ইণ্ডাষ্ট্ৰি এণ্ড পাব্লিক লাইফ ইজি মানি এইটো কি এছান অলছ' ৰিজাল্ট ইন টু ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট এটচেট্ৰা এইটো নট এছান ইয়াত কৈছে যে ইজি মানি এটচেট্ৰা কেন অলছ' বি ৰিজাল্ট ইন ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট গতিকে তোমাৰ কি আছে যে আদাৰ পটেঞ্চিয়েল ফেক্টৰ্ছ লাইক কৰাপশ্যন ইন ইণ্ডাষ্ট্ৰি এণ্ড পাব্লিক লাইফ ইজি মানি এটচেট্ৰা কেন অলছ' বি ৰিজাল্ট ইন টু ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট গতিকে এনেকুৱা ধৰণৰ কেতিয়াবা দুৰ্নীতিটোও হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ কাৰণ ইজি মানি কোনোবাই হ'ব পাৰে ইজি মানি কোনোবাই বিচৰাৰ কাৰণেও হয়তো হ'ব পাৰে ইজি মানি বিচৰাৰ কাৰণে তেওঁলোকৰ মাজত তোমাৰ কি হৈছে যে এইটো কৰাপশ্যন হয় গতিকে এনেকুৱা ধৰণৰ কৰাপশ্যনৰ কাৰণে তোমাৰ কি হৈছে যে এইটো ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ব পাৰে গতিকে এনেধৰণে আমি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ যিখিনি কাৰণ সেই কাৰণসমূহক আমি চাৰিটা প্ৰধান ভাগত ভাগ কৰি লৈছোঁ এটা হৈছে ইণ্ডাষ্ট্ৰিয়েল কজেছ নেক্সটটো হৈছে মেনেজমেণ্টছ এটিটিউডছ টুৱাৰ্ডছ ৱৰ্কাৰ্ছ সেইটো এটা হ'ব পাৰে নেক্সট হৈছে গভৰ্ণমেণ্ট মেচিনেৰী আৰু লাষ্টলি আমি আদাৰ কজেছৰ ভিতৰত আমি পলিটিকেল ফেক্টৰটো আমি এটা অন্তৰ্ভুক্ত কৰিছোঁ কৰাপশ্যনৰ কথাটো আমি অন্তৰ্ভুক্ত কৰিলোঁ ধৰা এনেধৰণৰ বিভিন্ন ইজি মানি এনেকুৱা ধৰণৰ বিভিন্ন কথাবোৰ আমি ইয়াতে অন্তৰ্ভুক্ত কৰিব পাৰোঁ এতিয়া ইয়াত নেক্সট আহিলে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ প্ৰকাৰসমূহ এটা কৈছে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট তোমালোকৰ চাৰ্ট এখন মই দিছোঁ যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট যিকেইটা আছে তাক আমি দুটা প্ৰধান ভাগত ইয়াত ভাগ কৰি লৈছে এটা হৈছে ষ্ট্ৰাইক আৰু নেক্সট হৈছে লকআউটছ ষ্ট্ৰাইকক আকৌ তোমাৰ কি হৈছে প্ৰাইমেৰী ষ্ট্ৰাইক ছেকেণ্ডেৰী ষ্ট্ৰাইক এণ্ড আদাৰ টাইপ অফ ষ্ট্ৰাইক বুলি ইয়াত ভাগ কৰা হৈছে আৰু আদাৰ টাইপ অফ ষ্ট্ৰাইকখিনিক জেনেৰেল পাৰ্টিকুলাৰ পলিটিকেল বণ্ড এটচেট্ৰা এইবোৰক তোমাৰ অন্তৰ্ভুক্ত কৰিব পাৰি আৰু যিখিনি প্ৰাইমেৰী ষ্ট্ৰাইক আছে প্ৰাইমেৰী ষ্ট্ৰাইকৰ কথা কৈছে ষ্টে এৱে ষ্ট্ৰাইক চিট ডাউন ষ্টেট ইন টুল ডাউন অৰ পেন ডাউন ষ্ট্ৰাইক গ' শ্ল' ষ্ট্ৰাইক work to rule token or protest strike lightning or catcall strikes picketing and boycotts ঘেৰাও hunger strike এনেকুৱা ধৰণৰ বিভিন্ন ভাগত আমি কি কৰিব পাৰোঁ এই ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ আমি ভাগ কৰিব পাৰোঁ এইখিনি আমি পাছৰ স্লাইডসমূহত আমি আলোচনা কৰিছোঁ গতিকে মই এতিয়াই তোমালোকক ইমান বেছিকৈ ডিটেইলছ ক'বলৈ যোৱা নাই এতিয়া নেক্সট তেনেহ'লে চাওঁ যে এই যিখিনি তোমাৰ ষ্ট্ৰাইকৰ যিখিনি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ যিখিনি প্ৰকাৰ আছে সেই প্ৰকাৰসমূহ নেক্সট আমি আলোচনা কৰোঁ এতিয়া প্ৰথমতে কৈছে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট আৰ বেচিকেলি অফ টু টাইপছ ডেট ইজ ষ্ট্ৰাইক এণ্ড লকআউটছ তাৰমানে আমি প্ৰথমতে দেখুৱালোঁ যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট দুটা ধৰণৰ আছে এটা হৈছে ষ্ট্ৰাইক এটা নেক্সট হৈছে লকআউটছ গতিকে এটা কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটছ আৰ বেচিকেলি অফ টু টাইপছ দিজ আৰ ষ্ট্ৰাইক এণ্ড লকআউটছ এতিয়া ষ্ট্ৰাইক মানে কি ইয়াত কৈছে যে ষ্ট্ৰাইকছ আৰ a result of more fundamental maladjustment, injustice and economic disturbances. Strike is a temporary cessation of work by a group of employees in order to express grievances or to enforce a demand concerning changes in work conditions. Strike are divided into three types. They are primary strike, secondary strike and other strike. গতিকে এই যিটো strike বুলি যিটো আছে সেই strikeটো হ'ল শ্ৰমিকসকলৰ ফালৰ পৰা কৰা এটা তোমাৰ ষ্ট্ৰাইক শ্ৰমিকসকলে যেতিয়া তেওঁলোকে এটা বিবাদ তেওঁলোকে কি হয় তেওঁলোকে এটা যে অসন্তুষ্টি যেতিয়া প্ৰদৰ্শন কৰে অসন্তুষ্টি প্ৰদৰ্শন কৰি যেতিয়া তেওঁলোকে কাম কৰা বন্ধ কৰি দিব বা অন্যান্য কিবা তেওঁলোকে প্ৰতিবাদ কৰিব তেতিয়া সেইটোক আমি ষ্ট্ৰাইক বুলি ক'ব পাৰোঁ গতিকে ইয়াত কৈছে ষ্ট্ৰাইক আৰ এ ৰিজাল্ট অফ মোৰ ফাণ্ডামেণ্টেল মেল এডজাষ্টমেণ্ট কিবা যদি বিসংগতি থাকে অন্যায় যদি ইনজাষ্টিছ যদি থাকে এণ্ড ইকনমিক ডিষ্টাৰ্বেঞ্চ যদি তেওঁলোকৰ সৃষ্টি হয় তেওঁলোকৰ মাজত তেতিয়া শ্ৰমিকসকলে কি কৰিব পাৰিব যে এইটো ষ্ট্ৰাইক কৰে গতিকে এই ষ্ট্ৰাইকটো সদায় ৱৰ্কাৰ্ছৰ ফালৰ পৰা হয় এইটো কেতিয়াও এমপ্লয়াৰ্ছ বা মালিক পক্ষৰ ফালৰ পৰা নহয় ইয়াত কৈছে ষ্ট্ৰাইক ইজ এ টেম্পৰাৰী চিজেশ্যন অফ ৱৰ্ক তাৰমানে কিছু সময়ৰ কাৰণে অলপ দিনৰ কাৰণে যেতিয়া কামটো বন্ধ কৰি দিয়ে বা কামটো তোমাৰ লেহেমীয়া কৰি দিয়ে তেতিয়া তোমাৰ কি হয় যে সেইটোক আমি ষ্ট্ৰাইক বুলি কওঁ আৰু অফ ৱৰ্ক বাই এ গ্ৰুপ অফ এমপ্লয়িজ যেতিয়া এমপ্লয়িজে যেতিয়া এটা এমপ্লয়িজৰ বা শ্ৰমিকসকলৰ এটা গ্ৰুপে যেতিয়া টেম্পৰাৰিটি তোমাৰ
কাম কৰা বন্ধ কৰি দিয়ে বা কাম নকৰে তেতিয়া হেতুক তোমাৰ আমি কি বুলি কৈছো তেওঁলোকে হেতুক আমি ষ্ট্ৰাইক বুলি কৈছো তেওঁলোকে এই ষ্ট্ৰাইকটো এই কাৰণে কৰে যে তেওঁলোকে ইন অৰ্ডাৰ টু এক্সপ্ৰেছ গ্ৰিভেন্সেছ তেওঁলোকৰ যিখিনি অসন্তুষ্টি থাকে সেই অসন্তুষ্টিখিনি তেওঁলোকে প্ৰদৰ্শন কৰিবৰ কাৰণে প্ৰকাশ কৰিবৰ কাৰণে তেওঁলোকে টেম্পৰাৰী তেওঁলোকৰ কামৰ সিজেশ্যন কৰে অৰ টু এনফোৰ্স এ ডিমান্ড কনসাৰ্নিং চেঞ্জেছ ইন ৱৰ্ক কণ্ডিশ্যন তেওঁলোকৰ যিটো কাম কৰাৰ যিটো অৱস্থা বা কাম কৰাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো চেঞ্জ কৰিবৰ কাৰণে তেওঁলোকে হয়তো এনেধৰণে ষ্ট্ৰাইকত লিপ্ত হয় আকৌ কৈছে যে ষ্ট্ৰাইকস আৰ ডিভাইডেড ইনটু 3 টাইপস দিজ আৰ প্ৰাইমেৰী ষ্ট্ৰাইক সেকেন্ডাৰী এণ্ড আদাৰ ষ্ট্ৰাইকস এটা প্ৰাইমেৰী ষ্ট্ৰাইক কাক কয় ইয়াত কৈছে যে প্ৰাইমেৰী ষ্ট্ৰাইকস আৰ জেনাৰেলি এগেইনষ্ট দ্য এমপ্লয়াৰ উইথ হুম দ্য ডিসপিউট এক্সিষ্ট এতিয়া ইয়াত কৈছে যে প্ৰাইমেৰী ষ্ট্ৰাইক বুলি আমি এইখিনি ষ্ট্ৰাইকক ক'ব পাৰোঁ যিখিনি ডাইৰেক্টলি ৰিলেটেড টু দ্য এমপ্লয়াৰ ইয়াত কৈছে যে প্ৰাইমেৰী ষ্ট্ৰাইকস আৰ জেনাৰেলি এগেইনষ্ট দ্য এমপ্লয়াৰ উইথ হুম দ্য ডিসপিউট এক্সিষ্ট তাৰমানে এইখিনিকে যিটো তোমাৰ এমপ্লয়াৰ লগত বা যিটো তোমাৰ নিয়োগকৰ্তাৰ লগত তোমাৰ কি হয় যে তেওঁলোকৰ ডিসপিউট চলি আছে সেই নিয়োগকৰ্তাসকলৰ বিপক্ষে যেতিয়া তোমাৰ কি হয় যে শ্ৰমিকসকলে ষ্ট্ৰাইক কৰে তেতিয়া সেই ষ্ট্ৰাইকবোৰক আমি প্ৰাইমেৰী ষ্ট্ৰাইক বুলি আমি ক'ব পাৰোঁ গতিকে ইয়াত কৈছে এই যিটো প্ৰাইমেৰী যিটো ষ্ট্ৰাইক আছে প্ৰাইমেৰী ষ্ট্ৰাইক আকৌ কেইটামান ভাগ কৰি দিছে কৈছে ষ্টে এৱে ষ্ট্ৰাইক ইন দিছ ষ্ট্ৰাইক ৱৰ্কমেন ষ্টে এৱে ফ্ৰম দ্য ৱৰ্ক প্লেচ তেওঁলোকে কামৰ পৰা আঁতৰি থাকে ষ্টে এৱে ষ্ট্ৰাইক তাৰমানে ইয়াত কৈছে যে ইন দিছ ষ্ট্ৰাইক ৱৰ্কমেন ষ্টে এৱে তেওঁলোকে কামৰ পৰা আঁতৰি থাকে দে অৰ্গেনাইজ ৰেলিজ ডেমনষ্ট্ৰেশ্যন এটচেট্ৰা তেওঁলোকে তাৰ বিৰুদ্ধে তেওঁলোকৰ ষ্ট্ৰাইকটো যিহেতু কৰিছে গতিকে তেওঁলোকে কামৰ পৰা আঁতৰি থাকি তেওঁলোকে ৰেলি উলিয়াই তেওঁলোকে ক'ৰবাত অসন্তুষ্টি প্ৰদৰ্শন কৰে গতিকে এইখিনিক আমি ষ্টে এৱে ষ্ট্ৰাইক বুলি কৈছোঁ আনহাতে 2 নম্বৰ কৈছে ষ্টে ইন অৰ সিট ডাউন ষ্ট্ৰাইক ইয়াত কি হৈছে ইন দিছ ষ্ট্ৰাইক ৱৰ্কমেন কাম টু দ্য প্লেচ তেওঁলোকে কামৰ জেগালৈ আহে দে ষ্টে এট দ্য ৱৰ্ক প্লেচ বাট দে ডু নট ৱৰ্ক কিন্তু তেওঁলোকে কাম নকৰে তাৰমানে ষ্টে এৱে আৰু ষ্টে ইন অৰ সিট ডাউন ষ্ট্ৰাইক এই দুটা বেলেগ বস্তু ষ্টে এৱে ষ্ট্ৰাইকত তোমাৰ কি কৰে শ্ৰমিকসকলে কামলৈ নাহে তেওঁলোকে কামলৈ নাহি ৰাস্তা পদূলিয়ে বা য'তে ত'তে তোমালোকে কি কৰে তেওঁলোকে ৰেলি উলিয়াই ডেমনষ্ট্ৰেশ্যন কৰে আনহাতে ষ্টে ইন অৰ সিট ডাউন ষ্ট্ৰাইকটোত তোমাৰ কি হয় যে ৱৰ্কমেনসকল কামৰ জেগালৈ আহে কিন্তু কামৰ জেগাত আহি পিনি তেওঁলোকে কিন্তু কাম নকৰাকৈ বহি থাকে গতিকে এইটোক ষ্টে ইন অৰ সিট ডাউন ষ্ট্ৰাইক বুলি কোৱা হয় আনহাতে টুলছ ডাউন পেন ডাউন ষ্ট্ৰাইক হিয়াৰ দ্য ষ্ট্ৰাইকাৰ্ছ lay down their tools in case of factory workers office workers lay down their pens গতিকে তেওঁলোকে কি হয় যে এটো stay in or sit down strike নিচিনাকে tools down or pen down strike হলো তোমাৰ কি হয় যে শ্ৰমিকসকল আহিব কিন্তু তেওঁলোকে কাম নকৰে গতিকে এনেকে ধৰণে তোমাৰ কি হয় আমি প্ৰাইমেৰী ষ্ট্ৰাইক সমূহক আমি তিনটা ভাগ কৰিব পাৰোঁ আনহাতে টোকেন তিনটা আৰু 4 নম্বৰত কৈছে যে টোকেন অৰ প্ৰটেষ্ট ষ্ট্ৰাইক It is of very short duration and is in nature of signal for the danger ahead. In this strike, workers do not work for an hour or a day. তেওঁলোকে 1 ঘণ্টা 2 ঘণ্টা বা এটা নিৰ্দিষ্ট সময়ৰ কাৰণে এনে তেওঁলোকে কি নকৰে যে তেওঁলোকে এটো কাম নকৰাকে থাকে গতিকে এটো টোকেনৰ প্ৰটেষ্ট ষ্ট্ৰাইক বুলি কোৱা হয় আগন্তুক দিনত কিবা বিপদ এটা হোৱাৰ তেওঁলোকে সম্ভাৱনা দেখিছে গতিকে সেই সম্ভাৱনাটো যেটো দেখিছে সেই সম্ভাৱনাৰ প্ৰতি তেওঁলোকে শংকিত হৈ তেওঁলোকে এনে ধৰণে আগতীয়াকৈ তেওঁলোকে কি কৰে এটা প্ৰটেষ্ট কৰে গতিকে এই প্ৰটেষ্টটো টোকেন অৰ প্ৰটেষ্ট ষ্ট্ৰাইক বুলি কোৱা হৈছে তাৰপিছত 5 নম্বৰত কৈছে লাইটেনিং or wildcat strike. In this strike, the strike is done without any prior notice or with a shortest notice. গতিকে এনেকুৱা ধৰণৰ লাইটেনিং or wildcat যেটো strike আছে এটোত কৈছে যে তেওঁলোকে strike এটা কৰিবলৈ যাওঁতে তেওঁলোকে কোনো ধৰণৰ আগতীয়াকৈ নোটিছ নিদিবা অতি কম ডিউৰেশ্যনত তেওঁলোকে কি কৰে ষ্ট্ৰাইকটো কৰে এটা কথা এইখিনিতে উল্লেখ কৰি থওঁ যে যেতিয়া শ্ৰমিকসকলে যেতিয়া তোমাৰ কি হয় যে ষ্ট্ৰাইক কৰিবলৈ বিচাৰে ষ্ট্ৰাইক কৰিবলৈ যাওঁতে তেওঁলোকে কিন্তু এটা নিৰ্দিষ্ট সময়ৰ আগতে তেওঁলোকে মেনেজমেণ্টক নোটিছ দিব লাগিব যে আমি আমুক তাৰিখে ইমান সময়ত আমি কি কৰিম আমি ষ্ট্ৰাইক কৰিম বা আমি আমুক ডেটটোত আমি আমুক সময়ত আমি কি নকৰিম আমি অফিচলৈ নাহো বা আমি প্ৰটেষ্ট কৰিম আমি ৰেলি জুলিয়াম আমি ডেমনষ্ট্ৰেট কৰিম সেই কথাখিনি আগতীয়াকৈ মেনেজমেণ্টক জনাব লগা হয় হেতু একৰ্ডিং টু ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট 1947 ত হেতু ধাৰা লিখা আছে গতিকে এই ধাৰাটো যদি বা এই নিয়মটো যদি তেওঁলোকে ব্ৰেক কৰে তেতিয়াহলে তেওঁলোকে হেতুক আমি অবৈধ ষ্ট্ৰাইক হিচাপে আমি ক'ব পাৰো গতিকে কিন্তু তাত এটা অপচন দিছে হেতু হৈছে কি যে লাইটেনিং অৰ ওয়াইল্ডকেট এণ্ড ষ্ট্ৰাইক আৰু এই ধৰণৰ ষ্ট্ৰাইকটো তোমাৰ কি হয় যে তেওঁলোকে কোনো ধৰণৰ আগজননী নিদিয়াকৈ বা ইচ্ছা কৰিলে তেওঁলোকে অতি কম সময়ৰ ভিতৰতে যদি আজি হয়তো কোনোবা এজনে ক'ব পাৰে যে আজি আমি
কাম কৰি আছোঁ আজি 1টা বজাতে তোমাৰ কি হ'ব যে আমি এটা ষ্ট্ৰাইক কৰিম হেতু ইমিডিয়েটলি তেওঁলোকে ডিসিশন লৈ তেওঁলোকে হেতু কৰে তাত কোনো ধৰণৰ আগতে নটিচ দিয়া নহয় বা অতি কম সময়ৰ ভিতৰতে তেওঁলোকে নটিচটো দি পিনি তেওঁলোকে ষ্ট্ৰাইকটো কৰে গতিকে এনেকুৱা ধৰণৰ ষ্ট্ৰাইকবোৰক আমি কি বুলি কৈছোঁ লাইটেনিং অৰ ওয়াইল্ড ক্যাট ষ্ট্ৰাইক বুলি আমি ক'ব পাৰোঁ আনহাতে গো স্লো বুলি যিটো ষ্ট্ৰাইক আছে কৈছে ইন দিস ষ্ট্ৰাইক দ্য ওয়াৰ্কাৰ্ছ ইন্টেনশনালি ৰিডিউস দ্য স্পীড অফ ৱৰ্ক তেওঁলোকে যিটো কাম কৰা যিটো স্পীডত তেওঁলোকে কাম কৰে তেওঁলোকে ইচ্ছা কৰি পিনি তেওঁলোকে সেই কামৰ স্পীডটো কমাই দিয়ে এজন শ্ৰমিকে যদি কোনবা এটা ফ্যাক্টৰীত যদি দিনটোত যিমান বস্তু উৎপাদন কৰে তেওঁ ইচ্ছা কৰিলে তাৰ সেই উৎপাদিত সামগ্ৰীৰ পৰিমাণটো তেওঁ কমাই দিব পাৰে গতিকে এনেকে কমাইও তোমাৰ কি কৰা হয় তোমাৰ গো স্লো ষ্ট্ৰাইক কৰে কেতিয়াবা এনেকুৱা হয় যে উদাহৰণ কিছুমান আছে যে কোনবা এটা জোতা বনোৱা ফ্যাক্টৰী তাতে তোমাৰ কি হয় যে তেওঁলোকে যেটা গো স্লো ষ্ট্ৰাইক কৰে গো স্লো ষ্ট্ৰাইক কৰোঁতে তেওঁলোকে তোমাৰ কি হয় যে দুই পাত জোতা নবনায় কেৱল এটা পাতে তোমাৰ জোতা বনাই থাকে গতিকে এটা পাত জোতা বনাই থাকিলেতো তেওঁলোকে মালিকসকলেতো সেইখিনি বিক্ৰী কৰিব নোৱাৰিব মানুহেতো এটা পাত জোতা নিকিনে গতিকে এনে ধৰণেও তোমালোকে কি হয় তেওঁলোকে ষ্ট্ৰাইক কৰিব পাৰে গতিকে এইবোৰক আমি গো স্লো ষ্ট্ৰাইক বুলি আমি ক'ব পাৰোঁ আনহাতে কৈছে work to rule এটা in this strike the strikers undertake the work according to rules or job description এটা কৈছে যে এইটো এটা হৈছে যে এই ধৰণে তেওঁলোকে কি কৰে কেতিয়াবা হয়তো শ্ৰমিকসকলে তেওঁলোকৰ যিটো জব ৰুল থাকে তেওঁলোকৰ যিটো জবৰ যিটো ডেসক্ৰিপচন থাকে তেওঁলোকে যিখিনি কাম কৰিব লাগে বুলি তেওঁলোকৰ লিখা থাকে সেইখিনিয়ে কামহে কৰে তেওঁলোকে সেইখিনি কাম কৰাৰ উপৰিও তেওঁলোকে হয়তো বেলেগ কামো কৰিবলগীয়া হয় কিন্তু ইয়াত কৈছে যে work to rule means কি in this strike the strikers undertake the work according to rules or job description তেওঁলোকক যিটো ডেসক্ৰিপচন দিয়া হৈছে তেওঁলোকক যিটো তোমাৰ কেছে যে এমপ্লয়মেন্ট যিটো এপইন্টমেন্টৰ যিটো কন্ডিশন আছিল যিখিনি ৰুলছ আছিল সেই ৰুলছখিনি মতেহে তেওঁলোকে কাম কৰিবলৈ বিচাৰে আনহাতে 8 নম্বৰত কৈছে পিকেটিং ইয়াত কৈছে it is an act of protesting by the workmen in front of the premises of the employer এটো পিকেটিং কৰে তেওঁলোকে যিসকল নিয়োগকৰ্তা আছে তেওঁলোকৰ কাৰ্যালয়ৰ মুখত তেওঁলোকে গৈ পিনি তেওঁলোকে কি প্ৰটেষ্ট কৰে গতিকে এটোক আমি পিকেটিং বুলি কৈছো 9 নম্বৰ কৈছে বয়কট it aims at disrupting the normal functioning of the enterprise এটা বয়কট মানে তেওঁলোকে ত্যাগ কৰে কাম কৰাৰ পৰা তেওঁলোকে বিৰত থাকে গতিকে এটো এটা তোমাৰ কি হয় এটোৱে গুটে কাম কৰা যিটো পৰিবেশ যিটো উদ্যোগ প্ৰতিষ্ঠান থাকে সেই উদ্যোগ প্ৰতিষ্ঠানটো নরমাল যিটো ফাংশনিং যিটো কন্ডিশন থাকে যিটো ফাংশনিং যিটো এনভায়রনমেন্ট থাকে সেই এনভায়রনমেন্টটো এটিবে বেয়া কৰি পেলায় 10 নম্বৰ কৈছে ঘেৰাও it is a physical blockade of a target either by encirclement intended to block from and to a particular office workplace workshop etc শ্ৰমিকসকলে এটোত কি কৰে যে তেওঁলোকে ঘেৰাও কৰে গুটেই তেওঁলোকে যিটো প্ৰতিষ্ঠান তেওঁলোকে কাম কৰি থাকে সেই কামটো সেই প্ৰতিষ্ঠানটো হয়তো ঘেৰাও কৰি থাকে বা গেটতে তেওঁলোকে গেট বন্ধ কৰি থয় গেটতে অন্য মানুহক তাতে সোমাবলৈ দিয়া নহয় বা কোনবাজন মানুহ যদি ভিতৰত থাকে তেনেহলে ভিতৰৰ পৰা ওলাব নোৱাৰাকে তেওঁলোকে গেটতে তেওঁলোকে গেট বন্ধ কৰি থাকে গতিকে এটোক আমি ঘেৰাও বুলি কৈছো আনহাতে 11 নম্বৰত কৈছে হাংগাৰ ষ্ট্ৰাইক দিস টাইপ অফ ষ্ট্ৰাইক ইজ ৰেষ্টৰ্ড টু আইদাৰ বাই দ্য লিডাৰ্স of the union or by some workers all at a time for a limited period or up to the period of settlement of dispute eto tumar hangar stay jitu অনখন কৰে ইয়াতো তোমাৰ শ্ৰমিকসকল কোনবাজন লিডাৰো কৰিব পাৰে বা গোটে শ্ৰমিকখিনও একেলগে কি কৰিব পাৰে যে তেওঁলোকে নুখুৱা গৈ থাকে অনখন কৰি থাকে আৰু তেওঁলোকে এই অনখনটো এটা নিৰ্দিষ্ট সময়ৰ কাৰণে কৰে বা তেওঁলোকে যেতিয়ালৈকে ডিসপিউটটো যেতিয়ালৈকে মীমাংসা নহয় তেতিয়ালৈকে হয়তো তেওঁলোকে অনিৰ্দিষ্ট কালৰ বাবে তেওঁলোকে হাংগাৰ ষ্ট্ৰাইক কৰি থাকিব পাৰে গতিকে এনে ধৰণে বিভিন্ন তোমাৰ কি আছে ষ্ট্ৰাইকৰ বিভিন্ন প্ৰকাৰ আছে যিখিনি প্ৰকাৰ আমি ইতিমধ্যে উল্লেখ কৰি আহিলো আনহাতে যেটো সেকেন্ডাৰী যেটো ষ্ট্ৰাইক আছে সেকেন্ডাৰী ষ্ট্ৰাইকটো হৈছে যে সেকেন্ডাৰী ষ্ট্ৰাইক আৰ এগেইনষ্ট এ থাৰ্ড পাৰ্টি তাৰমানে ইয়াত কি আছে যে এতিয়া তেনেহলে তোমাৰ থাৰ্ড পাৰ্টি কোনটো হয় এটা বা ফাৰ্স্ট পাৰ্টি কোনটো হয় সেকেন্ড পাৰ্টি কোনটো হয় এটা কৈছে যে যদি তোমাৰ কি হয় যে এটা ইন্ডাস্ট্ৰিত যদি আমি মালিকসকলক যদি ফাৰ্স্ট পাৰ্টি বুলি ধৰো তেনেহলে সেকেন্ড পাৰ্টি হ'ব শ্ৰমিকসকল তেনেহলে থাৰ্ড পাৰ্টি হ'ব কি যে ইন্ডাস্ট্ৰিৰ লগত জড়িত নোহোৱা কোনবা বাহিৰৰ কোনবা এটা পাৰ্টিৰ লগত যদি তোমাৰ কি হয় যে তোমাৰ এটো তোমাৰ কি হয় যে এটো বিবাদ হয় তেতিয়া হেতুক আমি কি বুলি কৈছো বা হেতুক আমি থাৰ্ড পাৰ্টি বুলি কৈছো গতিকে সেকেন্ডাৰী ষ্ট্ৰাইক বুলি কোনটা কৈছে সেকেন্ডাৰী ষ্ট্ৰাইক আৰ এগেইনষ্ট এ থাৰ্ড পাৰ্টি উদ্যোগৰ বাহিৰৰ বা উদ্যোগ প্ৰতিষ্ঠানৰ লগত ডাইৰেক্টলি জড়িত নোহোৱা ইনভলভ নোহোৱা কোনবা এটা পক্ষৰ লগত যদি তোমাৰ কি হয় ষ্ট্ৰাইক বা বিবাদ সৃষ্টি হয় তেতিয়া হেতুক আমি সেকেন্ডাৰী ষ্ট্ৰাইক বুলি কওঁ দিস ষ্ট্ৰাইক আৰ সিম্পেথেটিক ষ্ট্ৰাইক গতিকে এটোক আমি অনুকম্পামূলক ষ্ট্ৰাইক বুলি আমি ক'ব পাৰো সাপোজ আমি কৈছো যে কোনবা এটা উদ্যোগ প্ৰতিষ্ঠানত শ্ৰমিক আৰু মালিকৰ মাজত ষ্ট্ৰাইক হৈ আছে
তেওঁলোকৰ যিটো বিবাদ হৈ আছে সেই বিবাদটো নিষ্পত্তি কৰিবৰ কাৰণে তেওঁলোকে ষ্ট্ৰাইক কৰিবলগীয়া হৈছে কিন্তু তেওঁলোকে সেই ষ্ট্ৰাইক কৰিছে যদিও যদি মালিকসকলে যদি সেই তেওঁলোকৰ যিটো বিবাদ সৃষ্টি হৈছে সেই বিবাদটো যদি নিষ্পত্তি কৰিব পৰা নাই তেনেহ'লে তাৰ সহানুভূতি হিচাপে তাৰ অনুকম্পামূলক হিচাপে তাৰ ওচৰ পাজৰ কোনোবা ইণ্ডাষ্ট্ৰীত যদি শ্ৰমিকসকলে যদি ষ্ট্ৰাইক কৰি দিয়ে তেতিয়াহ'লে সেইটোক আমি কি বুলি কৈছোঁ চিম্পেথেটিক ষ্ট্ৰাইক বুলি আমি ক'ব পাৰোঁ ফৰ এক্সাম্পল আমি ধৰা তোমাৰ কি আছে যে নগাঁও কাগজ কলৰ কথাটোকে আমি আকৌ কৈছোঁ নগাঁও কাগজ কলৰ ধৰা বন্ধ হৈ আছে তাৰ শ্ৰমিকসকলে ষ্ট্ৰাইক কৰি আছে আৰু সেই শ্ৰমিকসকলৰ প্ৰতি অনুকম্পা বা তেওঁলোকৰ প্ৰতি চিম্পেথি প্ৰদৰ্শন কৰি যদি আমাৰ নুমলীগড় ৰিফাইনেৰীত যদি তোমাৰ কি কৰা হয় শ্ৰমিকসকলেও যদি তোমাৰ ষ্ট্ৰাইক কৰিবলৈ লয় তেনেহ'লে নুমলীগড় শ্ৰমিকসকলৰ কাৰণে সেইটো কি হ'ব এটা চিম্পেথেটিক ষ্ট্ৰাইক হ'ব গতিকে এনেধৰণৰ ষ্ট্ৰাইকবোৰক আমি ছেকেণ্ডেৰী ষ্ট্ৰাইক হিচাপে আমি ক'ব পাৰোঁ আনহাতে আদাৰ ষ্ট্ৰাইক বুলি কৈছে দিছ ষ্ট্ৰাইকছ আৰ ইন দ্য ফৰ্ম অফ জেনেৰেল পাৰ্টিকুলাৰ পলিটিকেল এণ্ড বণ্ডছ এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰাইকো আমি দেখিবলৈ পাওঁ এতিয়া আনহাতে তোমাৰ যিটো নেক্সট যিটো আমাৰ আছিলে ব্যৱস্থা ধৰা সেইটো হৈছিলে কি যে ষ্ট্ৰাইকৰ দুটা প্ৰকাৰ কি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ দুটা প্ৰকাৰ আমি পাইছিলোঁ এটা হ'ল ষ্ট্ৰাইক আৰু নেক্সটটো হ'ল লকআউট আৰু ষ্ট্ৰাইকৰ কথা কওঁতে আমি কৈছিলোঁ যে ষ্ট্ৰাইকটো সাধাৰণতে শ্ৰমিকসকলৰ ফালৰ পৰা কৰে আৰু লকআউটটো হৈছে যে এইটো মালিক পক্ষৰ ফালৰ পৰা কৰে ইয়াত কৈছে যে লকআউট মিনছ দ্য ক্ল'জিং অফ এ প্লেচ অফ বিজনেছ অফ এমপ্লয়মেণ্ট or the suspension of work or the refusal by the employer to continue to employ any number of persons employed by him. However, termination of employment or retrenchment and prohibiting an employee are not lockouts. ইয়াত কৈছে যে কথাটো হ'ল এনেকুৱা ধৰণৰ যে যেতিয়া শ্ৰমিকসকলে অত্যাধিক ডিমাণ্ড কৰিব তেওঁলোকৰ ৱৰ্ক কণ্ডিশ্যন ভাল কৰিব লাগে তেওঁলোকৰ মজুৰি বৃদ্ধি কৰিব লাগে তেওঁলোকক বেছি সুবিধা প্ৰদান কৰিব লাগে তেওঁলোকৰ ৱেলফেয়াৰ এক্টিভিটিজ বেছিকৈ গ্ৰহণ কৰিব লাগে এনেকুৱা ধৰণৰ যেতিয়া অত্যাধিক ডিমাণ্ড কৰিব আৰু যেতিয়া তোমাৰ এটা ইণ্ডাষ্ট্ৰি যেতিয়া খুব বেছি লোকচানৰ সন্মুখীন হয় তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ লকআউটছ বুলি কৈছোঁ এতিয়া লকআউটৰ একেবাৰে তোমাৰ উপযুক্ত উদাহৰণ হ'ল নগাঁও কাগজ কল বা কাছাৰ কাগজ কল ইয়াত তাৰমানে অত্যাধিক লছ হৈছে চৰকাৰে এইটো পৰিচালনা কৰিব পৰা নাই তাত যিমান উৎপাদন হৈছে তাতকৈ বেছি তোমাৰ উৎপাদন কষ্টটো বেছি হৈ যায় গতিকে চৰকাৰে এই উদ্যোগটো পৰিচালনা কৰিব নোৱাৰি তোমাৰ কি হৈছে যে সেইটো চৰকাৰে এইটো লকআউট কৰি দিছে বা সেইটো ইণ্ডাষ্ট্ৰিটো বন্ধ কৰি দিছে গতিকে এনেধৰণে যেতিয়া কোনোবা এটা ইণ্ডাষ্ট্ৰি পৰিচালনা কৰাৰ ক্ষেত্ৰত তোমাৰ কি হয় অসুবিধাই দেখা দিয়ে লাভৰ পৰিমাণ কমি লোকচানৰ সন্মুখীন হয় তেতিয়া তোমাৰ কি আছে যে মালিক পক্ষই বা চৰকাৰে সেই উদ্যোগটো যেতিয়া বন্ধ কৰি দিয়ে সেইটোক আমি লকআউটছ বুলি আমি ক'ব পাৰোঁ গতিকে এইটো এটা তোমাৰ কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট এটা প্ৰকাৰ হ'ব পাৰে এতিয়া আনহাতে প্ৰিভেণ্টিভ মেজাৰ্ছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট ইয়াত কৈছে আমি কেনেধৰণে আমি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ তেনেহ'লে আমি নাইকিয়া কৰিব পাৰোঁ কি ব্যৱস্থা আমি গ্ৰহণ কৰিব পাৰোঁ ইয়াত কৈছে লেবাৰ ৱেলফেয়াৰ অফিচাৰ ট্ৰিপাৰ্টিয়েট এণ্ড বিপাৰ্টিয়েট বডিজ ষ্টেণ্ডিং অৰ্ডাৰ্ছ গ্ৰিভেন্স প্ৰচিডিউৰ্ছ লগতে কৈছে আন এটা কৈছে যে এইটো কালেক্টিভ বাৰ্গেনিং ষ্ট্ৰং ট্ৰেড ইউনিয়নছ লেবাৰ কো পাৰ্টনাৰশ্বিপ এণ্ড প্ৰফিট শ্বেয়াৰিং জইণ্ট কনচালটেশ্যন এনেকুৱা ধৰণৰ বিভিন্ন ব্যৱস্থাৰে আমি কি কৰিব পাৰোঁ যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ আমি নাইকিয়া কৰিব পাৰোঁ গতিকে এনেকুৱা ধৰণৰ বিভিন্ন তোমাৰ কি আছে মেজাৰ্ছ আছে যিখিনি মেজাৰ্ছে আমি কি কৰিছোঁ যে এইটো তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ আমি নাইকিয়া কৰিব পাৰোঁ ইতিমধ্যে তোমালোকৰ সময়টো বহুত যথেষ্ট হৈ গ'ল 43 মিনিটছ হৈ গ'ল মই ভাবিছিলোঁ যে এইখিনিও মই আজি ক্লাছটোত কভাৰ কৰিম কিন্তু সময় যিহেতু বহুত বেছি হৈ গৈছে ভিডিঅ'টো আপলোড কৰোঁতে বহুত সময় লাগিব গতিকে আজিলৈ ইমানতে মই সামৰিছোঁ মই আশা কৰিছোঁ এতিয়া ইতিমধ্যে যিখিনি আমি কথা আলোচনা কৰিলোঁ সেই কথাখিনিৰ পৰা তোমালোকে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট কাক কয় ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ কি কাৰণে সৃষ্টি হ'ব পাৰে বা ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট প্ৰকাৰসমূহ কি এইখিনি বিষয়ে তোমালোকে এটা আভাস লাভ কৰিলা বুলি মই আশা কৰিছোঁ আৰু বৰ বিশেষ নকওঁ ইয়াকে কৈ মই আজি ক্লাছটো সামৰিছোঁ আৰু পৰৱৰ্তী ক্লাছত মই তোমালোকৰ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ কি ধৰণে মীমাংসা কৰিব পাৰি এই যিখিনি কথা থাকি গ'ল ইয়াত মই ইতিমধ্যে মই প্ৰস্তুত কৰি আনিছিলোঁৱে সেইখিনি যিহেতু সময় নহ'ল কাৰণে মই কৰা নাই এইখিনি মই পৰৱৰ্তী ক্লাছত তোমালোকৰ লগত আলোচনা কৰিম এইখিনি যদিও 4-5খনমান শ্লাইড আছে কিন্তু এইখিনি সম্পৰ্কত বহুত আলোচনা কৰিবলগীয়া আছে গতিকে মই এইটো পৰৱৰ্তী ক্লাছলৈ থৈছোঁ আৰু গতিকে মই ইয়াকে কৈ তোমালোকৰ আজি মই তোমালোকৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ